পুৱা ভাগত পিণ্ডদান কৰা হল আহিন কোন গৈছে কি নাই তুমি দেখিছো বাৰ পাহে ওলাই গৈছে ৰাহুলতে কৰিছে নিয়ম খিনি মানে আজিৰ পৰাই আৰম্ভ কৰিব পৰা হৈছে আৰু ইয়াতে বহু মানুহ আহিছে আৰু আপোনালোকৰ পুৰণা চিনাকি পুৰণা বন্ধু প্ৰিয় আমিতো সকলো অনুৰাগী হয় সকলো আহি আছে লগাই আছে আৰু কি ধৰণে কিবা ইয়াতে ধৰক নাম কীৰ্তন বা কি ধৰণে কৰিব অকণমান কিবা ইয়াতে আজিৰ পৰাহে পিণ্ডদান খিনি আৰম্ভ হৈছে চতুৰ্থাৰ কৰাই হোৱা নাছিলে ষষ্ঠ দিনৰ পৰা আৰম্ভ হৈছে আমি এঘাৰ দিনীয়া নিয়ম কৰিম দহদিনীয়া আৰু এঘাৰ দিনীয়া আৰু তাৰপিছত তেৰ দিনৰ দিনা নিয়ম যোৰহাটত কৰা হ'ব সংৰক্ষণৰ কাৰণে শেষ যাত্ৰা মানে বেছি তেওঁ যেনেকৈ থাকে জুবিনক তেনেকৈ বিদায়ে দিয়া হৈছে আৰু গতিকে তেওঁৰ সকলোখিনি বস্তুৱে আমি সংগ্ৰহ কৰোঁ কৰা বস্তু আমাৰ হাতত আছে আৰু জুবিনেতো বেছি ভাগ ব্যৱহাৰ কৰা বস্তু কোনোবাই কাৰোবাক লগ পালে আৰু কথা পাতিছো অলপ আগে তেখেতে কৈছে কথা কাম কিছুমান বাকী আছে আপোনালোকে অপ্ৰাণ চেষ্টা চলাব মানে খুব হেপাহৰ কাম এটা আচলতে অলপতে ৰৈ ৰোঁ বিনালে ৰৈ ৰোঁ বিনালে ৰৈ ৰোঁ বিনালে কৰি আছো গতিকে সেইখিনি কামত লাগি আছিল বেকগ্ৰাউণ্ড মানে মোৰ দুখ থাকি গ'ল তেওঁ ডাবিংটো নহ'ল ডাবিংটো জিংগাপুৰৰ পৰা ঘূৰি আহি কৰা কথা বাকী সকলো আৰ্টিষ্টৰ ডাবিং হ'ল তেওঁৰখিনি থাকেই গ'ল আৰু সেইকাৰণে তেওঁৰ মাতটো চাগে নাথাকিব যিখিনি চি চাম কৰা হৈছিলে সেইখিনি আমি তেনেকৈ ৰাখিম বুলি ভাবিছোঁ বাকী চিনেমাখনৰ কামটো যি পাৰো কৰিম কাৰণ একত্ৰিছ তাৰিখটো তেওঁ বিচাৰিছিল যে আমি

ক'বই আৰু এনেকুৱা চিটুৱেশ্যন গৈ তেওঁ মানে বৰ বেয়াকে চখ পাইছে আচলতে দেউতা মানে অলপ অসুস্থ এতিয়া সেইকাৰণে কথাবোৰ মাজে মাজে ৰিলেট কৰিব নোৱাৰি নোৱাৰিছিলে কিন্তু একৈশ তাৰিখৰ যেতিয়া জুবি ন অহাৰ পৰা দেখি আছে তেতিয়াৰ পৰা তেওঁ মানে সেই পাহৰিব পৰা নাই মানে একো কথা এটা সেইকাৰণে অসুস্থ কৰিছে তেওঁক অলপ আৰু আমি সুধিম নেকি আমাৰো আচলতে কোন নোহোৱা হৈ গৈছে হলেও কালি শেষ যাত্ৰা যি ধৰণে সকলো অনুৰাগী ৰা আপুনি আপোনাৰ কাষতে আমি জুবিন দা দেখা পাওঁ মই সকলোৰে প্ৰতি কৃতজ্ঞ আৰু মই নিজে আচলতে নিজে বুজি পোৱা নাছিলো যে মোৰ কাষত এজন ভগৱান আছিল ভগৱানৰ আত্মা আছিল জুবিন গতিকে আমি চাগে সিমান খিনিলৈকে চিনিয়ে পোৱা নাছিলো জুবিনৰ কিন্তু সেই সিমানখিনি মৰম আদৰ নহ'লে মানুহে দিব নোৱাৰে আৰু জুবিনৰ মানুহক যেনেকৈ ভাল পাইছিলে সেই মৰম আদৰ মানে আমি ভাবিব নোৱাৰা ধৰণে আমি পাইছোঁ দেখিছোঁ আৰু সেইকাৰণে মই চিৰ কৃতজ্ঞ গোটেই বিশ্ববাসীৰ ওচৰত গোটেই বিশ্ববাসীৰ ওচৰত ইমান মৰম দিছে আৰু ক'ৰ ক'ৰ পৰা কেনেকৈ কোন আমেৰিকাৰ পৰা লণ্ডনৰ পৰা আহি ওলাইছে মই নিজে আচৰিত দেশ বিদেশৰ পৰা আহিছে সকলো জুবিনৰ প্ৰতিহে মৰম আৰু এজন শিল্পীয়ে যি পাব লাগে মই ভাবিছো যেনেকে কৈছিল জুবিনে মোৰ জাতি নাই মোৰ ধৰ্ম নাই তেনেকেই সকলোৱে দিছে একো নাছিল তাত মানে একোৱে নাছিল অন্য যে অকল মানুহ আছিল অকল মানুহ আছিল জুবিনৰ কাষত এতিয়াও আছে মোৰ কাষতো আছে জুবিনৰ কাৰণে জুবিনৰ কাৰণেই আছে মোৰ জুবিন মোৰ ও যি মানুহ আহিছে সম্পূৰ্ণে মোক কাষত পাইছে মই একো কথা নাজানো মই না ছ'চিয়েল মিডিয়া চাইছোঁ মই এনেদৰে চাইছোঁ মোৰ ওচৰলৈ যিসকল লোক আহিছে সকলোৰে লগত মই কথা পাতিছোঁ বাকী মই জানো চৰকাৰ আৰু আইনে যি ব্যৱস্থা লয় সেয়াত মোৰ সম্পূৰ্ণ আস্থা আছে বৰ্তমান সময়তো কিবা আছে নেকি মোৰ মানে সুদাটো কিমান ভাল হৈছে দিয়া হৈছে নাজানো মোৰ মন গৈছে কিনিবৰ কাৰণে কিবা লগত আছে নেকি আপোনাৰ লগত ৰাখিছে নেকি তেওঁ সেই সময়ত পিন্ধি থকা সেই আঙুঠি চাঙঠিখিনি মোৰ হাতত আছে তেওঁ এটা আঙুঠি বহুত বছৰ ধৰি পিন্ধি আছিলে স্প্ৰিংছ তেওঁ যিহেতু বৰ নিজে ৰজাৰ নিচিনাকৈ থাকে ন মানসিকতাটো তেওঁ তেনেকুৱা তেওঁ ইজিপ্তৰ স্প্ৰিংছ এটা আঙুঠি পিন্ধি থাকিছিল সেইটো মই ৰাখিম মোৰ লগত মই ৰাখিছোঁ আৰু তাৰ বাহিৰে তেওঁ প্ৰিয় বস্তু সকলোবোৰ প্ৰিয় বস্তু যিমানেই যি উপহাৰ দিয়ে সকলো তেওঁৰ কাৰণে প্ৰিয় গতিকে সকলোবোৰ বস্তুৱেই থাকিব